সরকার গঠনৰ জোখাৰে শক্তি আহৰণ কৰিব নোৱাৰিলেও তেলেংগানাত বিজেপি জিকিল। কাহানিও শক্তিশালী খোপনি নথকা ৰাজ্যখনত গুজপতি বহিবলৈ সক্ষম হল বিজেপি। দীৰ্ঘদিনে কে চন্দ্ৰশেখৰ ৰাৱে শাসন কৰা ৰাজ্যখনত ৰাজনৈতিক শক্তি হিচাপে গেৰুৱা বাহিনী প্ৰতিপন্ন হল। সবাতোকৈ তাৎপৰ্যপূৰ্ণভাৱে বিজেপি প্ৰাৰ্থীয়ে নিৰ্বাচনৰ হৰুৱালে মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাৱক। কোন এই কটিপল্লী ভেংকটৰমন? মুখ্যমন্ত্ৰী কে চি আৰক বধ কৰিলে বিজেপিৰ দুৰ্বল প্ৰাৰ্থীয়ে। কেনেকৈ উত্থান ঘটিল বিজেপি প্ৰাৰ্থীৰ? দীঘলীয়া আন্দোলনৰ পিছত গঠিত তেলেংগানাত কে চন্দ্ৰশেখৰ ৰাৱে আছিল অবিসম্বাদী নেতা, কিন্তু এইবাৰ ৰাজ্যখন কংগ্ৰেছে দখল কৰিলে। তাৰ মাজতে চমকপ্ৰদ উত্থান ঘটিল বিজেপিৰ। পূৰ্বে মাত্ৰ এজন বিধায়ক থকা দলটোৱে লাভ কৰিলে 8খন আসন। পিছে এই উত্থানৰ নায়ক হিচাপে পৰিগণিত হল কটিপল্লী ভেংকটৰমন ৰেড্ডী নামৰ নেতাজন। নিজ শক্তিৰে নিৰ্বাচন খেলি তেওঁ পৰাভূত কৰিলে বি আৰ এছ প্ৰধান তথা মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাৱক, লগতে হৰুৱালে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী ৰেৱন্ত ৰেড্ডীক। 58 বছৰীয়া ভেংকটৰমন ৰেড্ডীয়ে নিৰ্বাচনত কমৰেড্ডী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল। সেই সমষ্টিৰ পৰা অৱতীৰ্ণ হৈছিল ক্ষমতাসীন মুখ্যমন্ত্ৰী কে চি আৰ। কিন্তু বিজেপিৰ বিশেষ ভিত্তি নথকা স্বত্তেও সমষ্টিটোত উত্থান ঘটিল বিজেপিৰ প্ৰাৰ্থীজনৰ। নিজামাবাদৰ এটা সমষ্টি আছিল নিৰ্বাচনৰ হটস্পট। বিজেপিৰ ভিত্তি নাথাকিলেও জিকিল ৰেড্ডী। ৰেড্ডীৰ বিৰুদ্ধে আছে 11টা গোচৰ। নিজামাবাদ জিলাৰ এই সমষ্টিটো আছিল তেলেংগানাৰ নিৰ্বাচনৰ হটস্পট, কিয়নো বিজেপিৰ দুৰ্বল প্ৰাৰ্থীৰ বিৰুদ্ধে কে চি আৰৰ লগতে আছিল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি। কিন্তু কংগ্ৰেছৰ দখলত থকা সমষ্টিটোত সকলোকে হৰুৱাই ভেংকটৰমনে শেষ হাঁহি মাৰিলে। তেলেংগানাৰ অন্যতম চহকী নেতাজনে নিৰ্বাচনত লাভ কৰিলে 53,000ৰো অধিক ভোট, কিন্তু 50,000 ভোটতে ক্ষান্ত থাকিবলগীয়া হল মুখ্যমন্ত্ৰী কে চি আৰ। কংগ্ৰেছ প্ৰাৰ্থী তথা ভাবি মুখ্যমন্ত্ৰীয়ে পালে 48,000 ভোট। এতিয়া বিজয়ৰ পিছত দক্ষিণ ভাৰতত বিজেপিৰ ট্ৰাম্প কাৰ্ড হৈ পৰিছে কটিপল্লী ভেংকটৰমন। ৰাজনীতিত আপেক্ষিকভাৱে নতুন হলেও অৱশ্যে তেলেংগানাত ভেংকটৰমন পৰিচিত। তেওঁ হৈছে ৰাজ্যখনৰ আধ্যমন্ত ব্যৱসায়ী। ৰাজনীতিৰ সৈতেও তেওঁ দীৰ্ঘকালৰ পৰা জড়িত, কিন্তু তেওঁৰ কেৰিয়াৰো দাগমুক্ত নহয়। ভেংকটৰমনৰ বিৰুদ্ধে আছে 11টাকৈ অপৰাধজনিত গোচৰ।